চোৰ বিগ সারপ্রাইজ দিম তুমি নকবা এনেকা এনেকা কিবা প্লেনিং বনাই আছে আৰু কিন্তু আমি অলমোষ্ট মানে অলরেডি আমি দুটা গমাই পাইছো মানে হলে উপায় নাই আৰু রিয়েকশন করবি আৰু কিবা এটা মুম্বাই মোৰ ছুটি আচলতে তেনেকে নাছিলে চিৰিয়েলত বাট কিবা এটা কাৰণে মোৰ এইকেইদিন মানে চিকুৱেঞ্চ নাই তিনি চাৰিদিনমান তো মই সুধিলো আমাৰ ডিৰেক্টৰক খগেন দাক যে মই অলপ লিভ পাম নেকি তেখেতে ক'লে এটা কাম কৰা তুমি কাইলৈ ওলাই দিয়া তো কালি মোৰ ডিচিশ্যনটো হ'ল যে মই আজি মুম্বাই যাম বুলি সেই কথাটো মই সৌৰভীক মানে কোৱা নাই যে মই আজি মুম্বাই গৈ আছোঁ বাট আজি মই ভাবিছোঁ মই গৈ পেলাই এইটো কথা ছাৰপ্ৰাইজ দিমগৈ আৰু মই ৰিয়েকশ্যনটো চাব বিচাৰিছোঁ কেনেকুৱা হয় মই আজিলৈকে মানে এইবোৰ বস্তু ইমান মনত ৰাখিব নোৱাৰোঁ বিকজ ওলাই যায় সদায় মনৰ পৰা কিবা এটা প্লেন আপ কৰিলে মানে মই মানে কৈ দিওঁ তাইক তো এইবাৰ ফাৰ্ষ্ট টাইম মই এবাৰ একদম থান লৈছোঁ যে মই এবাৰ কৈ নিদিওঁ ধুনীয়াকৈ মই যাওঁ লেটছ চি হাৰ ৰিয়েকশ্যন কেনেকুৱা হয় তো মই একদম পটককৈ বেছি কাপোৰ চাপোৰ লোৱা নাই কেইটামান কাপোৰ লৈছোঁ বিকজ বেছি দিনৰ কাৰণে নাযাওঁ এসপ্তাহমানৰ কাৰণে যাম ইমান লিভ পোৱা নাই তো কেইদিনমানৰ সেই লিভত মই মুম্বাইত অকণমান এবাৰ কিবা কিবি স্পেচিয়েল কৰিম আপোনালোকৰ কাৰণে বহুত ছাৰপ্ৰাইজেই আছে লাষ্ট ব্লগটোত চাগে আপোনালোকক মই কৈছিলোঁ যে মই বহুত জল্দি মুম্বাই গৈছোঁ বাট ইমান জল্দি হৈ যাব যে ময়ো ভবা নাছিলোঁ বাট এতিয়া লেটছ গ' মই ভিডিঅ'টো ভাবিছিলোঁ যোৱাকালি পেকিং কৰি থাকোঁতে আৰম্ভ দিওঁ বাট সেই তেতিয়া আৰম্ভ দিয়া নহ'লে এতিয়া মই আৰম্ভ দিছোঁ আৰু আপোনালোকক গোটেই দেখাই আছোঁ কি হয় কি নহয় আজি কি কি স্পেচিয়েল হয় কি কি স্পেচিয়েল নহয় তেনেকৈ ভিডিঅ'টো চাব এণ্ড এনজয় কৰিব বিকজ এইটো এটা স্পেচিয়েল সৰু বেগটোৱে লৈ আনিছোঁ বেছি কাপোৰ চাপোৰ নাই তিনিজনে চাইছোঁ আৰু মই এইটো বেগ ইয়াত লেপটপ চেপটপ আছে আৰু ধুনীয়াকৈ এতিয়া বঢ়িয়াকৈ গৈ আছোঁ মোৰ ফ্লাইট আছে 5:00 PM এতিয়া পাইছে 2:30 ট্ৰেফিক নেওচি আমি যিমান জল্দি পাৰোঁ এয়াৰপৰ্ট যাবলৈ চেষ্টা কৰিছোঁ আৰু যদি এইটো সময়ত মই এতিয়া এয়াৰপৰ্ট গৈ নাপাওঁ আৰু মোৰ ফ্লাইটখন যদি মিছ হৈ যায় তেতিয়া মোৰে ছাৰপ্ৰাইজ হৈ যাব সেইকাৰণে দৌৰা দৌৰি গাইজ মই আহি পালোঁহি এয়াৰপৰ্ট এতিয়া জল্দি জল্দি যাওঁ টাইম মোৰ হাতত বেছি নাই আৰু এঘণ্টা আছে তো এঘণ্টাত জল্দি জল্দি কামখিনি কৰোঁ সৌৰভি একো গম পোৱা নাই এতিয়ালৈকে পম্পিক কানেক্ট কৰিলোঁ পম্পিক মই ক'লোঁ যে মই গৈ আছোঁ কিবা কিবিকৈ তুমি মোক লোকেশ্যনটো জনাবা এটলিষ্ট তোমালোক ক'ত থাকা তো সেইখিনি মিলালোঁ তো লেটছ চি কি হয় আজি আপোনালোকক দেখুৱাম লাইফত মোৰ ছিকিউৰিটি চেক চবতছে ফাষ্ট হৈছে বিকজ মোৰ লগত এই টিলিঙা বেগটো আছে সেইকাৰণে একদম পুটুককৈ হৈ গ'ল আৰু এতিয়া মই ফ্ৰী এইটো চ' গাইজ এয়াৰপৰ্ট আহিলে ক্ৰেভিংছ হয় কিবা কিবি সেইটো চবতছে বেয়া বস্তু আৰু মোৰ এতিয়া ক্ৰেভিংছ হৈ গ'ল পালপি ৰেঞ্জটো ইমান দিনে মই ডাইট চাইট মেইনটেইন কৰিছিলোঁ বাট আজি এটা খাই দিওঁ আৰু এনেকুৱা হৈ থাকে আৰু এই বস্তুটো বহুত বেয়া নিজকে কণ্ট্ৰল কৰিব লাগে মই বহুত কণ্ট্ৰল কৰি নিজকে পালপি এটালৈকে টানি আনিছোঁ ষ্টাৰবাক্স ক'তো চোৱা নাই বাৰ্গাৰ চাৰ্গাৰ ক'তো চোৱা নাই এটা কোল্ড ড্ৰিংক এটা ল'ম জাষ্ট পৰিৱেশ গুৱাহাটী এয়াৰপৰ্ট ভিউটো চাওঁ এবাৰ মোৰ চব কৰি মেলি হৈ গ'ল ফাইনেলি এণ্ড ইটছ টাইম টু লিভ টু মুম্বাই বহুত দিনৰ পাছত মুম্বাই যাম মনটো ভাল লাগিছে এমাহতকৈ বেছি হ'ল চাগে মই যোৱা নাই এতিয়া গৈ উৎপাত দিম লেটছ গ' লেটছ গ' লেটছ গ' আৰু ফ্লাইটখন অলপ ডিলে হৈছে বি বহিলোঁ ফ্লাইটত এজনৰ লগত এক্সচেঞ্জ কৰি পেলাই মই উইণ্ড' ছিট এটা পালোঁ তেখেতৰ বোলে ছাইডত বহিব আছে মোৰ মাজৰ ছিট আছিলে বাট তেখেতৰ ছাইডত মানে মাজত বহিব আছিলে তেখেতৰ ফেমিলিৰ লগত সেইকাৰণে মই মানে এক্সেল প্লাছ উইণ্ড' ছিটটো পাই গ'লোঁ বঢ়িয়াকৈ এণ্ড ধুনীয়াকৈ এতিয়া মই অকণমান মুভি চুভি চাই বঢ়িয়াকৈ যাওঁ চ' গাইজ আহি পাওঁতে মোৰ অলপ লেটে হ'ল বাট মই পম্পীৰ লগত কোঅৰ্ডিনেট কৰিছোঁ সৌৰভে কিবা কিবি ভিডিঅ' চিডিঅ'জ বনাইছে আমাৰ ষ্টুডিঅ'ত ত' ডিৰেক্টলি এতিয়া তালৈকে যাম তাতে গৈ ডাইৰেক্ট ধৰি ডাইৰেক্ট তাতে ছাৰপ্ৰাইজ দিম
তো হে আৰু মাগা ভাইছিল কিবা প্ল্যান চেন কৰিম মলতে যাম তাই মলত আছিলে মানে হিয়ত গিতা তো মম ভাইছিল মলত গৈ প্লাই হিয়তক মলতে সারপ্রাইজ দিম বাট ইমান লেট আছে ফ্লাইটখন আজি মানে কোনে গৈ লগ পাই কিবা এটা সারপ্রাইজ হ'ব আৰু সো গাইজ মই আহি পালো মুম্বাই বহুত দিনৰ পাছত আহিছো ডেৰ মাহমানৰ পাছত আহিছো সবে বহুত দিন লাগি আছে ইয়াতে ঘৰতে ৰেণ্ট চেণ্ট দি আছো ঘৰ আছে তেনেকৈ ইমান দিন অহা নাই তো মনত পৰিছো জেগাটো কাৰণ ইমান ধুনীয়াকৈ আমি ষ্টুডিঅ'টো বনাইছিলোঁ মেলিছিলোঁ তো সেইকাৰণে ভাল লাগিলে সুৰভি যোৱা পৰহি গৈছিলে সেই ব্লগটো আপোনালোকে যোৱা কালি চালে আৰু মই দুদিনৰ পাছত আহিছোঁ এই ব্লগটো আপোনালোকে কাইলৈ চাব তো একদম পূৰা সঘনাই ব্লগছবোৰ দি আছোঁ আৰু মানে সেই লাষ্ট ব্লগটোত মই কৈছিলোঁ যে মই মুম্বাই বহুত জলদি গৈ আছোঁ কিন্তু মই নিজে চিয়'ৰ নাছিলোঁ যে আজি আহিম বুলি তো সেইকাৰণে মোৰ বেছি আৰু ভাল লাগিছে বাকী এতিয়া গৈ পাই কি কৰোঁ কি নকৰোঁ মানে টাইমটো অলপ লেট হৈ গ'ল যে মই যেনেকৈ ভাবিছিলোঁ বস্তু তেনেকৈ নহ'লে বাট মই আগতে বহুত ভাবোঁ যে মই এনেকৈ কাৰোবাক ছাৰপ্ৰাইজ কৰিম এনেকৈ হেৰি কৰিম পাছলৈ মানে কোনোবা হ'লে এনেকৈ মই গৈ ছাৰপ্ৰাইজ কৰিম বাট এইবাৰ ফাৰ্ষ্ট টাইম মই এইটো ট্ৰাই কৰিছোঁ কষ্ট আছে কিন্তু দেই মোৰ কাৰণ পেটত কথা ইমান নাথাকে স্পেচিয়েলি সুৰভিৰ লগত তাইক মই চব কথা কৈয়ে দিওঁ তো এইবাৰ লুকাবলৈ মানে বহুত দিগদাৰ হৈছে আৰু ফ্লাইটত 3 ঘণ্টা যে ফোনটো অফ হৈছিলে সুৰভি মোক কল কৰিছে তাই মোক সুধিছে এতিয়া ফোনটো কিয় অফ হৈছে তোমাৰ মই কৈছোঁ অফ হৈছিলে নেকি নাজানো নহয় আৰু তাই বহুত মানে একদম হেৰি চতুৰ বুলি যে কয় ক্লিভাৰ তাই একদম তেনেকুৱা তাই গেছ কৰি লয় পটককৈ মানে গম পাই যায় তো ছাৰপ্ৰাইজ দিয়াটো বহুত টান তাইক বাট ষ্টিল মই চেষ্টা কৰিছোঁ এতিয়া গৈ পাইহে গম খেলটো কি হ'ল যদি পম্পীয়ে কিবাকিবি কিয় যদি খেলি মেলি কৰিলে আৰু তাই যদি গম পাই গৈছে তেতিয়াহ'লেতো চেছ এতিয়া নাজানো আৰু জাষ্ট গৈ পেলাই দেখা যাব কি হয় বহুত দিনৰ পিছত মোৰ ব্লগত আপোনালোকে মুম্বাইখন দেখা পাইছে ভাল লাগিছে ফ্ৰেছ পৰিৱেশটো বেলেগ মানে বহুত বেলেগ সেইকাৰণে মানুহে মুম্বাই আহি কাম কৰিলে কামবোৰ মানে ইয়াত থকা মানুহবোৰ বহুত ফাষ্ট হৈ যায় আৰু বহুত মানে প্ৰফেচনেল হৈ যায় বহুত এক্সপিৰিয়েঞ্চ বহুত শিকিব পাই আচলতে কাৰণ চব মানুহ ইয়াত গোট খায় কিবা এটা কৰিবৰ কাৰণে তো ইয়াৰ এই জেগাটোৰ মানে এনাৰ্জিটো বহুত বেছি বেলেগ তো মানে বহুত বেলেগ চ' গাইজ ফাইনেলি পাইছোঁহি আৰু পাইছোঁহি বেছি দেৰি নাই সিহঁতে কিবা ভিডিঅ' চিডিঅ' বনাইছে পম্পী স্বৰূপে ডাইৰেক্ট ধৰিম এতিয়া ৰ'ব এতিয়া খেলটো কি হ'ল বুজিছে ছাৰপ্ৰাইজটো মই দিয়া নহ'লে বিকজ তাই অলৰেডি জানে যে মই আহি আছোঁ গুৱাহাটীৰ পৰা আৰু কেনেকৈ জানে সেইটো আপোনালোকে ভিডিঅ'টো চালে গম পাব চাওক কথাটো হ'ল যে সৌৰভদা যে আহি আছে আমি বাৰু মই অলৰেডি জানো চ' মানে তাইও এক্টিং কৰি আছে মইতো জানোৱেই সি মোক মানে কৈছে আৰু এনেকা এনেকা মই গৈ আছোঁ সৌৰভিক ছাৰপ্ৰাইজ দিম তুমি নক'বা এনেকা এনেকা কিবা প্লেনিং বনাই আছে আৰু কিন্তু আমি অলমষ্ট মানে অলৰেডি আমি দুটাই গমেই পাইছোঁ মানে তো মানে আজি আহি পোৱাৰ পিছত এটা ধামাকা হ'ব গৈ আছে তাই অলৰেডি জানেই বেচেৰি ছাৰপ্ৰাইজ দিবা আহি আছে বুলি হ'লেও উপায় নাই আৰু ৰিয়েকশ্যন কৰিবি আৰু কিবা এটা আৰু মই ৰেডি হৈ আছোঁ এফালে গালি খাব এই টপলাটো গুচাও ৰ চ' গাইজ আই এম ইন মুম্বাই আৰু কালি ঘটনাটো কি হ'ল মই আপোনালোকক কৈ আছোঁ এতিয়া আমি কিবাকিবি এতিয়া শ্বুটটোত ষ্টাৰ্ট দিলোঁ মুম্বাই কিবাকিবি ঢেৰ স্পেচিয়েল কিবাকিবি হ'ব গৈছে সেইখিনি আপোনালোকে আপকামিং ব্লগছবোৰত গম পাব তো কালি খেলটো কি হ'ল যে মই
সুরভিক মই শ্যুটিংত যেতিয়া মই অফ পালোঁ মই লগালগ সুরভিক কল কৰি পেলাই যে ক'লোঁ যে মই এতিয়া যাব নোৱাৰিম মই 23-24 তাৰিখ মানে চাগে মই যাব পাৰিম এতিয়া মোক শ্বুটিং নিদিব তো তাৰপিছত কি হ'ল তাই অলপ অলপ বস্তুবোৰ তাই পটককৈ গেছ কৰিব পাৰে মই আগতে কৈছিলোঁ বহুত চতুৰ বহুত ক্লেভাৰ বুলি এই পটককৈ গেছ কৰিব পাৰে এই গেছ কৰি ল'লে যে চাগে কাইলৈ সৌৰভ আহিব পাৰে আৰু কাইলৈ চাগে সৌৰভে মোক ছাৰপ্ৰাইজ দিব পাৰে তো তাই গেছ কৰি ল'লে আৰু তাই সেইটো কথা পম্পীক ক'লে পম্পীয়ে কথাটো গম পালে এতিয়া যে সুরভিয়ে গম পাইছে তাৰপিছত মই কি কৰিলোঁ যোৱা কালি গৈছোঁ মই পম্পী আগতে কোৱা নাই যোৱা পৰহি মই কোৱা নাই টিকেট কৰা মই যোৱা কালি যেতিয়া মই ফ্লাইটলৈ এয়াৰপৰ্ট গৈছোঁ তেতিয়া মই পম্পীক ক'লোঁ যে মই গৈ আছোঁ তুমি প্লিজ তাইক নক'বা তুমি মই তাইক ছাৰপ্ৰাইজ দিম তোমালোকে য'ত থাকা মোক জেগাটো কৈ দিবা মই সেই জেগাটোত গৈ পেলাই মানে ছাৰপ্ৰাইজ দিম তাইক তো মোৰ সেইটো প্লেন আছিলে কিন্তু পম্পীয়ে মানে তাইক গেছ কৰিছে বুলি আগতে জানেই ন যে বায়ে জানেই অলৰেডি যে সি আহিব তো পম্পী কি কৰিলে তাইক গৈ কৈ দিলে যে সঁচাকৈ সৌৰভ দা আহি আছে তাৰপিছত কনফাৰ্ম হৈ গ'ল তো মোৰ ছাৰপ্ৰাইজটো কি হ'ল এতিয়া মই ছাৰপ্ৰাইজ দিব আহিছিলোঁ কিন্তু তাই অলৰেডি জানে তাই এক্টিং কৰি আছিলে ইমান দেৰিৰ পৰা মই এয়াৰপৰ্টৰ পৰা আহি তাইক যে কল কৰিছিলোঁ মই মাজতে কল কৰিছোঁ অঁ মই শ্বুটিঙতে আছোঁ মই বিজি আছোঁ 3 ঘণ্টা ফোনটো অফ যে এনেই অফ হৈছিলে নেকি সেইবোৰ মানে তাই নিজে এক্টিং কৰি আছিলে তাই জানে মই আহি আছোঁ বুলি ইয়াত অহাৰ পিছত তাই ইমানো ছাৰপ্ৰাইজ হোৱা নাই উল্টা মোৰ লগতে প্ৰেংক হৈ গ'ল সেয়া পম্পী সেইকাৰণে আজিৰ পৰা মই ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ দিলে পম্পী চম্পী কাকো নকওঁ মেইন পম্পী সেয়া আপোনালোকে গম পাইছে এই ভিডিঅ' ক্লিপটোত এতিয়া তাই গোটেইখিনি কথা কৈ দিলে তাই আৰু সেইকাৰণে সুরভি ৰেডি হৈছে মই আহি পাম আহি পোৱাৰ পিছত ধুনীয়াকৈ আকৌ তাই মোক ও এনেই ৰিয়েক্ট কৰি দিব ছাৰপ্ৰাইজ দিছোঁ বুলি তাৰপিছত সেয়া তো সেয়া আৰু ছাৰপ্ৰাইজ প্ৰথমবাৰ দিব আহিছিলোঁ সেইটো ফ্লপ হ'ল বাৰু যি কি নহওক মই যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ নিজৰ ফালৰ পৰা আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বাকী এতিয়া মুম্বাই যিহেতু আহিলোঁ বহুত গৰম ইয়াত অলপ পাছত ওলাই যাম ধুনীয়াকৈ ফুৰিম মেলিম এণ্ড ধুনীয়াকৈ এতিয়া ডেইলি ব্লগিং ষ্টাৰ্ট কৰি দিম মুম্বাই যিকেইদিন আছোঁ মুম্বাইত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু কিবাকিবি স্পেচিয়েল গাইজ ভিডিঅ'জ আহি আছে তো সেইটো কাৰণে ষ্টে টিউন এনেকৈ চাই দিব এনেকৈ মৰম দি যাব আকৌ লগ পাম আপোনালোকৰ নেক্সট ভিডিঅ'ত তো মানে ষ্টে টিউন আৰু জনাব কেনেকুৱা লাগিলে ছাৰপ্ৰাইজটো যদিও ফ্লপ হ'ল ষ্টিল বহুত কষ্ট কৰি বহুত চেষ্টা কৰি মই আহিছোঁ সঁচাকৈ এটাও ফোন কৰা নাই একো আপডেট দিয়া নাই ইনষ্টাতো একো পোষ্ট দিয়া নাই একো কুৱেই দিয়া নাই পোষ্ট চোষ্ট তেনেকৈ আহিছোঁ বা যি কি নহওক যি হ'ল হ'ল তো সেয়াই আৰু লেটছ এনজয় মুম্বাই আপোনালোকক ধুনীয়াকৈ ব্লগছত দেখাই থাকিম এইকেইদিন কি কি স্পেচিয়েল হ'ব গৈছে